স্বাগতম কৃষক বন্ধু বান্ধৱীসকল আপোনালোকে যদিহে এতিয়াৰ দিনত ৰঙালাও খেতি কৰিব বিচাৰে তেতিয়াহ'লে কোনবিধ ৰঙালাওৰ খেতি কৰিব বীজৰ দোকানৰ পৰা আপোনালোকে কোনটো জাতৰ ৰঙালাওৰ বীজ ক্ৰয় কৰিব আজি এই ভিডিঅ'টোত সবিশেষ ৰঙালাও খেতিৰ ওপৰত আপোনালোকৰ সৈতে আলোচনা কৰিম মই আপোনালোকৰ মাজলৈ এবিধ ৰঙালাওৰ বীজ লৈ আহিছোঁ যিবিধ ৰঙালাওৰ খেতি কৰিব পাৰিব আপোনালোকে এতিয়াৰ দিনত আৰু তাৰ পৰা আপোনালোকে বহুতো টকা উপাৰ্জন কৰিব পাৰিব তো আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব তো ব'লক কৃষক বন্ধু বান্ধৱীসকল ভিডিঅ'টো আৰম্ভ কৰোঁ কৃষক বন্ধু বান্ধৱীসকল ৰঙালাও খেতি এক লাভজনক খেতি হয় ইয়াৰ পৰা বহুতো খেতিয়ক লাভ পাতিও হয় লগতে বহুতো খেতিয়ক খেতিৰ দৰে খেতি নকৰি তেওঁলোকৰ আশাবোৰ ভাঙি চুৰমাৰ হৈ যায় কিয়নো খেতিয়ক বন্ধু বান্ধৱীসকল আমি যেতিয়া পথাৰত এটি বীজ দিওঁ যেতিয়া তাৰ গজালি মেলিব তাৰ গছ ডাঙৰ নোহোৱালৈকে আমি সেই গছজোপাৰ লগত জড়িত হৈ থাকিব লাগিব দিনত এবাৰ হ'লেও আমি সেই গছজোপাৰ ওচৰলৈ যাব লাগিব তাত কিবা কীট পতংগ লাগিছে নেকি তাত কিবা মেডিচিন প্ৰয়োগ কৰিব লাগিব নেকি ভিটামিনৰ দৰকাৰ হৈছে নেকি পানীৰ দৰকাৰ হৈছে নেকি আমি এনেকুৱা ব্যৱস্থা লৈ থাকিব লাগিব সেয়েহে কৃষিক খেতিক সদায় লালন পালন কৰি থাকিব লাগিব ঠিক সৰু ল'ৰা ছোৱালীৰ নিচিনা তেতিয়াহে আমি আমাৰ সপোনবোৰ পূৰণ কৰিব পাৰিম তো কৃষক বন্ধু বান্ধৱীসকল মই আপোনালোকৰ মাজলৈ অৰ্জুনা ৰঙালৰ বীজ লৈ আহিছোঁ আপোনালোকে স্কিনত দেখিবলৈ পাইছে এই অৰ্জুনা ৰঙালাও কৃষকসকলৰ খুবেই পচন্দিত এবিধ ৰঙালাওৰ বীজ হয় এই অৰ্জুনা ৰঙালাওৰ খেতি আপোনালোকে অক্টোবৰ মাহৰ পৰা কৰিব পাৰিব কিছুমান খেতিয়ক ছেপ্টেম্বৰ মাহৰ পৰাও ইয়াৰ বীজ সিঁচিছে আৰু যিবিলাকে মাটিত এতিয়ালৈকে বীজ সিঁচা নাই তেওলোকে অক্টোবৰ মাহৰ প্ৰথম সপ্তাহৰ পৰা ইয়াৰ বীজ আপোনালোকে মাটিত সিঁচিব পাৰিব অৰ্জুনৰ ৰঙালাও প্ৰত্যেকজোপা গছতে পোন্ধৰৰ পৰা বিছটাকৈ ফল লাগে ফলবোৰ ঘূৰণীয়া হয় গাৰ বৰণ কমলা ৰঙৰ হয় এশৰ পৰা এশ দহ দিনমানৰ ভিতৰত ই সম্পূৰ্ণ পূৰত থৈ আপোনালোকে গছৰ পৰা ফাইনেলি ফলটো ছিঙি ল'ব পাৰিব আৰু ফলৰ ওজন দুইৰ পৰা তিনি কিলো এটা ফলৰ ওজন হয় কৃষক বন্ধু বান্ধৱীসকল ৰঙালাও খেতিৰ বাবে আমাক মাটিৰ প্ৰয়োজন হ'ব উন্নতমানৰ সাৰুৱা মাটি বালেহীয়া মাটি য'ত পানী জম নহয় অহা মাটি ৰঙালাও খেতিৰ বাবে খুবেই উপযোগী হয় ইয়াৰ উপৰিও যথেষ্ট পৰিমাণে জৈৱিক সাৰ থকা মাটিও ৰঙালাও খেতিৰ বাবে উপযোগী হয় কৃষক বন্ধু বান্ধৱীসকল বীজ সিঁচাৰ সময় এতিয়াৰ দিনত ছেপ্টেম্বৰ অক্টোবৰ যিহেতু ছেপ্টেম্বৰ মাহ শেষ হৈ গ'ল তো আপোনালোকে অক্টোবৰৰ পৰা ইয়াৰ বীজ সিঁচিব পাৰিব কৃষক বন্ধু বান্ধৱীসকল অৰিজিনেল ৰঙালাৰ বীজটো আপোনালোকে বীজৰ দোকানতে লাভ কৰিব কোম্পানীটো চাই ল'ব ষ্ট'ৰেজ চীট লিখা থাকিব লাগিব আৰু তলত ইণ্টাৰনেশ্যনেল বুলি লিখা থাকিব কৃষক বন্ধু বান্ধৱীসকল পানী আমি যে গছবোৰক পানী যোগান ধৰিব লাগে জলসিঞ্চন শুকান বতৰত আমি সাত দহ দিনৰ ব্যৱধানত ৰঙালাও গছবোৰত পানী দিব লাগে কৃষক বন্ধু বান্ধৱসকল গছৰ পৰা আমি ৰঙালাওবোৰ যেতিয়া হালধীয়াৰ পৰা কমলা ৰঙৰ হ'লেই তেতিয়া আমি ৰঙালাওবোৰ ছিঙি ল'ব লাগে তো কৃষক বন্ধু বান্ধৱীসকল ৰঙালাও খেতি কৰক আপোনালোকে ভালদৰে খেতি কৰিলে আপোনালোকৰ মনৰ আশাবিলাক সম্পূৰ্ণ পূৰণ হ'ব খেতিৰ নিচিনা খেতি কৰক তাত লাগি থাকক সময়মতে সাৰ পানী ভিটামিন যোগান ধৰি থাকক আপোনালোকৰ খেতি ভাল হ'ব আৰু গছৰ পৰা আপোনালোকে অধিক উপাদান পাব আৰু অৰিজিনেল ৰঙালৰ খেতি আপোনালোকে এতিয়াৰ দিনতে কৰিব পাৰিব আশা কৰোঁ খেতিয়ক বন্ধু বান্ধৱীসকল আপোনালোকে ভিডিঅ'টো চাই ভাল পাব ত' ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব ত' ধন্যবাদ জিঅাই অসম